যদি আপুনি বৰষুণৰ বতৰ ভাল পায় তেন্তে আপুনি যাব পাৰে মেঘৰ মাজত থকা এখন ঠাই মেঘালয়। আজি এই ভিডিঅ'টোত জানিব পাৰিব মেঘালয় চেৰাপুঞ্জীৰ বিষয়ে। চেৰাপুঞ্জী কেনেকৈ যাব, চেৰাপুঞ্জী কেতিয়া যাব, চেৰাপুঞ্জীত ষ্টে কৰিবৰ কাৰণে কি কি অপশ্যন আছে, তাত গৈ চাব লগা প্লেচবোৰ কি কি, তাত খোৱা লোৱাৰ অপশ্যন কি, সকলো ইনফৰ্মেশ্যন এই ভিডিঅ'টোত গম পাব, সকলো ইনফৰ্মেশ্যন এই ভিডিঅ'টোত গম পাব। গতিকে যদি আপুনি চেৰাপুঞ্জী যোৱা প্লেন কৰি আছে এই ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। আপুনি যদি চেৰাপুঞ্জী বেলেগ ৰাজ্যৰ পৰা আহি আছে তেন্তে আহিবৰ কাৰণে দুটা অপশ্যন আছে, ট্ৰেইন আৰু প্লেন। যদি আপুনি প্লেনেৰে আহিব বিচাৰে তেন্তে চেৰাপুঞ্জী নিয়াৰেষ্ট প্লেন এয়াৰপৰ্ট হৈছে শ্বিলং। কিন্তু শ্বিলঙলৈ আপুনি সকলো টাইমতে প্লেন নাপায়, সেইকাৰণে আপুনি প্লেনেৰে আহিলে গুৱাহাটী এয়াৰপৰ্টলৈ আহিব লাগিব। গুৱাহাটী এয়াৰপৰ্টৰ পৰা চেৰাপুঞ্জীলৈ দূৰত্ব প্ৰায় 169 কিলোমিটাৰ। এই 169 কিলোমিটাৰ আপুনি গুৱাহাটী এয়াৰপৰ্টৰ পৰা আপুনি শ্বেয়াৰ টেক্সি বা প্ৰাইভেট টেক্সি লৈ চেৰাপুঞ্জীলৈ যাব পাৰিব। শ্বেয়াৰ টেক্সিৰ চাৰ্জ লোৱা হয় পাৰ হেড 500 ৰুপিছৰ পৰা 600 ৰুপিছলৈ, আৰু প্ৰাইভেট টেক্সি বুক কৰিলে আপুনি 5000 ৰুপিছ দিব লাগিব। আপুনি যদি ট্ৰেইনেৰে আহিব বিচাৰে তেন্তে চেৰাপুঞ্জী নিয়াৰেষ্ট ট্ৰেইন ষ্টেচন হৈছে গুৱাহাটী পল্টন বজাৰ ৰেলৱে ষ্টেচন, আৰু ইয়াৰ ৰেলৱে ষ্টেচনৰ পৰা আপুনি ইজিলি শ্বেয়াৰ টেক্সি আৰু প্ৰাইভেট টেক্সি বাছ চেৰাপুঞ্জীলৈ পাই যাব। এতিয়া চেৰাপুঞ্জী পোৱাৰ পিছত আপুনি ক'ত ষ্টে কৰিব, চেৰাপুঞ্জীত ষ্টে কৰিবৰ কাৰণে আপুনি হোমষ্টে বা ৰিজৰ্ট ল'ব পাৰে, তাত হোটেলৰ অপশ্যন অলপ কম আছে। আপুনি যদি ৰিজৰ্টত থাকিব বিচাৰে তেন্তে তাৰ প্ৰাইচ প্ৰায় 3000ৰ পৰা আৰম্ভ হয়, আৰু যদি হোমষ্টে থাকিব বিচাৰে আপুনি তেন্তে 1500ৰ পৰা আপুনি হোমষ্টে পাই যাব। পিছত যদি আমি চেৰাপুঞ্জীৰ খোৱাৰ কথা কওঁ, তাত আপুনি সকলো ধৰণৰে ভেজ নন ভেজ চাইনিজ সকলো পাই যাব। ইয়াত এখন এভাৰেজ থালিৰ প্ৰাইচ হয় প্ৰায় 150 ৰুপিছ, গতিকে ইয়াত গৈ আপুনি খোৱা লোৱাৰ কাৰণে কোনো অসুবিধা নাপায়। এতিয়া জানিলো চেৰাপুঞ্জী পোৱাৰ পিছত তাত কি কি ঠাই চাব, তাত ভিজিট কৰিবলগীয়া প্লেচবোৰ হৈছে, ফাৰ্ষ্ট আপুনি যাব পাৰে নকালিকাই ৱাটাৰফল। এই ৱাটাৰফলটো দেখাত বহুত ধুনীয়া হয়, আৰু এইটো পৃথিৱীৰ 4 নম্বৰ ওখ ঠাইৰ পৰা ৱাটাৰফল হয়। ইয়াৰ নেক্সট আপুনি যাব পাৰে 7 ছিষ্টাৰ ৱাটাৰফল, এই ৱাটাৰফলটো দেখাত বহুত ধুনীয়া হয়। এই ৱাটাৰফলটো 7টা ভাগত ওপৰৰ পৰা পৰে, সেইকাৰণে এই ৱাটাৰফলটো 7 ছিষ্টাৰ ৱাটাৰফল বুলি কোৱা হয়। এই ৱাটাৰফলটো চাব বিভিন্ন ধৰণৰ টুৰিষ্ট তালৈ যায়, আৰু এই ৱাটাৰফলটো চেৰাপুঞ্জীৰ পৰা প্ৰায় 4 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। ইয়াৰ পিছত আপুনি যাব পাৰে চেৰাপুঞ্জীৰ সকলোতকৈ ফেমাছ ডাবল ডেকাৰ লিভিং ৰুট ব্ৰিজত। এই ৰুট ব্ৰিজখন জংঘলৰ মাজত থকা গছৰ সিপাৰে বনোৱা ব্ৰিজ হয়। এই ব্ৰিজ দেখি সকলোৱে আচৰিত হয়। যদি আপুনি এইখন ব্ৰিজ চোৱা প্লেনিং কৰি আছে তেন্তে আপুনি পাহাৰৰ পৰা প্ৰায় 3000তকৈ বেছি চিৰি তললৈ নামি যাব লাগিব, আৰু এই ব্ৰিজখন চাব গ'লে দিনৰ প্ৰায় আধা সময় এই ব্ৰিজখন চাবৰ কাৰণে গুচি যায়। ইয়াৰ নেক্সট আপুনি যাব পাৰে চেৰাপুঞ্জীৰ পৰা প্ৰায় 6 কিলোমিটাৰ ডিষ্টেঞ্চত থকা মাৱাছমাই কেভ। এই কেভটো দেখাত বহুত আচৰিত আৰু অদ্ভুত হয়। কেভটোৰ গঠন প্ৰণালী দেখি আপুনি বহুত আচৰিত হ'ব। গতিকে চেৰাপুঞ্জী গ'লে এই ৰহস্যময় কেভটোত যাব নাপাহৰিব। তাৰ নেক্সট আপুনি যাব পাৰে চেৰাপুঞ্জীৰ ইক' পাৰ্কত। ইক' পাৰ্ক চেৰাপুঞ্জীৰ এখন ধুনীয়া পাৰ্ক হয়। এই পাৰ্কখন লগত পিকনিক স্পটো হয়। এই পাৰ্কখনত গৈ আপুনি কিছু কোৱালিটি টাইম স্পেণ্ড কৰিব পাৰিব। এতিয়া জানিলো চেৰাপুঞ্জী গ'লে আপুনি কেইদিনৰ ট্ৰিপ বনাব। চেৰাপুঞ্জীৰ কাৰণে আপুনি 3 দিনৰ ট্ৰিপ বনাব পাৰে। 3 দিনত আপুনি চেৰাপুঞ্জীৰ সকলো প্লেচ কভাৰ কৰিব পাৰিব। এতিয়া জানিলো চেৰাপুঞ্জী যাবৰ কাৰণে বেষ্ট টাইম কেতিয়া হয়। চেৰাপুঞ্জী যাবৰ কাৰণে বেষ্ট টাইম হৈছে ছেপ্টেম্বৰ পৰা মাৰ্চ মাহলৈ। কিন্তু চাবলৈ গ'লে চেৰাপুঞ্জী হিল ষ্টেচনত মনচুনৰ ছিজনত বেছিকৈ টুৰিষ্ট ইয়াত যায়। ইয়াত আপুনি জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত আটাইতকৈ বেছি টুৰিষ্ট যোৱা দেখা যায়। আছিল চেৰাপুঞ্জী ট্ৰেভেল কৰিলে জানিবলগীয়া কিছু ইনফৰ্মেশ্যন। আজিলৈ কেৱল এইখিনিয়ে। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা ধৰণৰ ট্ৰেভেল ইনফৰ্মেশ্যনৰ ভিডিঅ' চাই ভাল পায় তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।